অসমৰ প্ৰাক্তন ৰঞ্জী ক্ৰিকেটাৰ জয়দীপ নোহোৱা আজি ছয়টা বছৰ। ষোল্ল বছৰ বয়সতেই ৰঞ্জী ট্ৰফিত খেলিছিল তেওঁ। অসমৰ প্ৰাক্তন ৰঞ্জী ক্ৰিকেটাৰ জয়দীপ বৰুৱা নোহোৱা ছয়টা বছৰ পাৰ হ'ল। জয়দীপ বৰুৱা, যাক সকলোৱে জ্যোতিদা নামেৰে জানিছিল, সেইজন সকলোৰে মৰমৰ জ্যোতিদা অসুস্থ অৱস্থাত 2017 চনৰ এই দিনটোতে অৰ্থাৎ 19 জানুৱাৰীত শেষ নিশ্বাস ত্যাগ কৰিছিল। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 66 বছৰ। জুনিয়ৰ পৰ্যায়ত অসাধাৰণ ক্ৰিকেটৰ কেৰিয়াৰ গঢ়ি তোলাৰ পিছত ষ্টাইলিষ্ট অপেনিং বেটছমেন জয়দীপ বৰুৱাই 1969 চনত থানবাটত ছিনিয়ৰ অসম দলৰ হৈ 16 বছৰ বয়সতে ৰঞ্জী ট্ৰফি খেলাৰ সুযোগ লাভ কৰে। 1973-74 চিজনত তেওঁ অন্তিমখন ৰঞ্জী মেচ খেলিছিল আৰু অৱসৰৰ পাছতে ক্ৰিকেটৰ প্ৰশিক্ষণ দিবলৈ আৰম্ভ কৰে। 80 আৰু 90 দশকত ৰাজ্যৰ অন্যতম বিশিষ্ট ক্ৰিকেট প্ৰশিক্ষক হিচাপে তেওঁ জনাজাত আছিল। অসমৰ বহু প্ৰতিভাৱান ক্ৰিকেটাৰক জন্ম দিছিল তেওঁ। পিছলৈ তেওঁ ক্ৰীড়া সংগঠনৰ সৈতে সক্ৰিয়ভাৱে জড়িত হৈ পৰে। শতিকা পুৰণি গুৱাহাটী টাউন ক্লাবৰ তত্বাৱধানত ফুটবল ক্ৰিকেট দবাৰ একাডেমী প্ৰতিষ্ঠা কৰাত সহায়ক হিচাপে থিয় দিছিল তেওঁ। 2008 চনৰ পৰা মৃত্যুৰ সময়লৈকে গুৱাহাটী টাউন ক্লাবৰ কাৰ্যকৰী সভাপতি আছিল জয়দীপ বৰুৱা। বৰুৱাৰ এই মৃত্যুৰ দিনটোত অসমবাসীৰ লগতে অলিম্পিয়া স্পৰ্টছেও সশ্ৰদ্ধ স্মৰণ কৰিলোঁ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।